এতিয়া আছো কেপি চাৰিআলি ওচৰত। তো এফালে দেখিছে মহাপালনাম পাতি আছে, আজি অন্তিমটো দিন মানে শেষৰটো দিন। তো আজি আপোনালোকক দেখাম কিমান মানুহ আছে, তেন্তে বলক চাওঁ। এতিয়া আমি ভিতৰলৈ সোমাই আহিছোঁ, আচলতে টাইম হৈছে মানে 7টা বাজি পাৰ হৈ গৈছে আৰু। এতিয়া তো মানুহবোৰ লাহেকৈ আহিছে আৰু গাড়ী এফালে দেখিছে চাগে আপোনালোকে, গাড়ী পূৰা ভিৰ হৈ আছে। এইফালে দেখিছেনে তো মানুহখিনি, কিছুমান মানুহে ফটো মাৰি আছে। তো এতিয়া কি কৰোঁ, ভিতৰলৈ যাওঁ, ভিতৰত আৰু কিমান মানুহ হৈছে আপোনালোকক দেখাওঁ। বাহিৰ ভাগত যোনখিনি মানুহ ৰখি আছে, তো এইফালে দেখিছেনে, তো তেওঁলোকৰ কাৰণে এই পৰ্দাতে মানে ভাওনাখন দেখুৱাৰ ব্যৱস্থা কৰিছে, আৰু বাহিৰৰ পৰাও মানে ধুনীয়াকৈ ইয়াত চাব পাৰিব আৰু তেওঁলোকে। ওলাই আহিলোঁ, আচলতে কি হ'ল টোপনি ধৰিছে বহুত, সেইকাৰণে গুচি আহিলোঁ আৰু। তো ভিডিঅ'টো আজিলৈ ইমানে থাকক, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰিব, আৰু আপোনালোকৰ নেক্সট ভিডিঅ' লগ পাম। আৰু মৰম দি যাব, ছাপোৰ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। অ'কে দাদা, বাই বাই।